শিৱসাগৰৰ নাজিৰাত কৃষিভিত্তিক কৰ্মশালাত উন্নত প্ৰযুক্তিৰ কৌশল অৱলম্বন, কৃষকৰ উন্নত ফলাফলত আশা। শিৱসাগৰৰ নাজিৰাৰ নমাটি নাওফলীয়া গাঁৱত অৱস্থিত ফুলপানী বৰুৱা পঞ্চায়তৰ অন্তৰ্গত সভাকক্ষত কালিৰে পৰা অনুষ্ঠিত হৈ আছে শিৱসাগৰ জিলা কৃষি বিজ্ঞান কেন্দ্ৰৰ সৌজন্যত এটি কৰ্মশালা। এই তিনিদিনীয়া কৰ্মশালাত অঞ্চলটোৰ কৃষকসকলক খেতিৰ পথাৰত কেনেদৰে উন্নত জাতৰ বীজ প্ৰয়োগ কৰি অধিক লাভজনক হ'ব পাৰি ইয়াৰ ওপৰত কৃষি বিজ্ঞানীসকলে সুন্দৰভাৱে উপস্থিত কৃষকসকলক বুজাই দিয়ে। কৃষকে উন্নত ফলাফল লাভ কৰিবলৈ কেনেদৰে সাৰ ব্যৱহাৰ আৰু কিমান পৰিমাণে প্ৰয়োগ কৰিব পাৰি এই প্ৰশিক্ষণৰ সময়ত বুজাই দিয়ে স্থানীয় কৃষকসকলক। কৃষি বিজ্ঞানীসকলৰ এনেকুৱা প্ৰচেষ্টাক শলাগ লৈছে বহুজনে। নিউজ ডেস্ক রিপোর্ট পাটকাই টিভি। টেকনোলজি ফোকাস করে আছে যে আপনার কৃষকের কারণে কেন আপনি কম সময় বেশিকে আপনি ধান পাব পারে। মেইনলি আমার এই তিনদিনের প্রশিক্ষণটো মেইনলি এইটোই আছে, যোৱাকালি আমি কিছু ডেমো দিছিল, আজি এনেকে ডেমো দেখি আছে আপনি কিছু মেশিন। তো সেনেকে আমি যাতে আমি ট্রাই করছি যাতে বেশিরভাগ মানুষ আমার খেতক বয়ে যাতে লাভবান হব পারে এই মেশিনবোৰ ব্যবহার করে কিনে, নহলে দেখো আমরা বহুতখিনি ক্ষতি হয়েছে, শুকাওয়ার কারণে প্রবলেম হয় মানুষের বা আপনার লস্ত বহুতখিনি বেশি হয়েছে। তো এইবর মেশিন অহার পিছত দেখিছো যে আমার কৃষকসকলের কারণে বহুতখিনি সহায় হব, আর আশা করছো যে মানুষ বহুত জলদি এইবর আপনার টেকনোলজিবোৰ আদায় করবে। আমি খেতিয়কৰ মনৰ কথা খেতিয়কৰ পৰা জানিবলৈ বিচাৰিম কি কয় এজন খেতিয়ক আছে কি অভিজ্ঞতা পালে। অভিজ্ঞতা সঁচাকেই বৰ এক আমাৰ বুজাব নোৱাৰা এক অভিজ্ঞতা। কিন্তু এই বস্তুবিলাক কৃষি যান্ত্ৰিকৰণ শব্দটো আমি শুনি থাকোঁ পেপাৰে পত্ৰৰ মাধ্যমৰ বিভিন্ন এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ মানুহৰ যোগেদি আমি যান্ত্ৰিকৰণৰ বিষয়ে কথাবিলাকহে শুনি থাকোঁ, কিন্তু কৃষি যান্ত্ৰিকৰণনো কি ধৰণে হৈছে, কি ধৰণে ডেভেলপ হৈছে এই কথাবোৰ আমি গম পোৱা নাছিলোঁ। আৰু সেই সূত্ৰে আমি কৃষকৰ লগত যোগাযোগ কৰিছিলোঁ যিহেতু আমি সমাজখনক আগবঢ়াই নিব লাগিব খেতিপথাৰৰ যোগেদি। এই পদক্ষেপবিলাক লৈ আমি কেভিকেৰ লগত যেতিয়া যোগাযোগ কৰিছিলোঁ কেভিকে কৈছে যে খুব সুন্দৰ সুন্দৰ কিছুমান টেকন'লজি আহিছে যিখিনি নেকি আমি যদি সঁচাকৈ খেতিয়কৰ মাজত প্ৰচাৰ প্ৰসাৰ কৰিব পাৰোঁ তেতিয়াহ'লে আমি অসমখন তথা নৰ্থ ইষ্টক আমি উন্নতি মানে আজি এই যি তিনিদিনীয়া প্ৰগ্ৰেম তিনিদিনীয়া নাজিৰা নমাটিৰ অঞ্চলৰ কৃষকসকল যথেষ্ট উপকৃত হৈছে বুলি আপুনি ভাবিব পাৰে। মইতো সম্পূৰ্ণ আশাবাদী আৰু যিটো ফিডবেক পাইছোঁ যিসকল কৃষকে মোক এতিয়া খুব মানে যথেষ্ট ভাল কাম এটা হৈছে বুলি তেওঁলোকে স্বীকাৰ কৰিছে। ঠিক আছে, আমি অন্যজনৰ পৰা জানিবলৈ আমাৰ ওচৰত আৰু এজন কৃষক আছে, কওকচোন এই ট্ৰেইনিং প্ৰগ্ৰেমৰ পৰা আপোনালোকক কেনেধৰণে উপকৃত হ'ল। আমি এই ট্ৰেইনিংটোৰ পৰা কালিৰ পৰা যিখিনি আমি পালোঁ এই ট্ৰেইনিংটোত আমি যথেষ্টখিনি উপকাৰ পাইছোঁ, সেইটো কাৰণে আমি বহুত ধন্যবাদ জনাইছোঁ। যিখিনি বুজিবলগীয়া কথা সেই কথাখিনি আমি খেতিবাতিৰ কাৰণে যথেষ্টখিনি উপকৃত হৈছোঁ বুলি আমি ভাবোঁ। সাধাৰণতে আমাৰ ইয়াত দেখা যায় এটা খেতি এটা বা দুটা খেতিহে কৰে, গতিকে অসমৰ যিটো খেতিপথাৰ উৰ্বৰতা সেই উৰ্বৰতাৰ ওপৰত নিৰ্ভৰ কৰি কিমানটা খেতি কৰিব পাৰে আৰু ৰাইজক আপুনি কি ধৰণে আগবঢ়াই জনাব আহ্বান। আমাৰ অসমৰ মাটিটো বহুত ভাল আৰু আমাৰ শিৱসাগৰ ডিষ্ট্ৰিক্টৰ মাটিও আমাৰ বহুত ভাল হয়। আমি অকল এটা খেতিতে কেন্দ্ৰিক নাথাকি আমি বিভিন্ন ধৰণৰ খেতি কৰিব পাৰোঁ ইয়াতে। ধৰক আমি বাম খেতি কৰিব পাৰোঁ, যিহেতু এতিয়া বাম খেতিৰ ছিজন আহিছে আমি বাম খেতিও কৰিব পাৰোঁ আৰু বহুত ধৰণৰ আমি বিভিন্ন ফল মূলৰ খেতি কৰিব পাৰোঁ, ফুলৰ খেতি কৰিব পাৰোঁ। আমি বহুতখিনি মইতো কৃষকক ক'ম যে ইয়াতে আপোনালোকে ইয়াৰ মাটিত বহুত স্কোপ আছে, আপোনালোকে সকলো ধৰণৰ খেতিতে আপোনালোকে আগবাঢ়ি যাব পাৰিব। ধন্যবাদ।